তোক নাম দিছিলোঁ বনফুল। সকলো পাহৰি যেতিয়া ওলাইছিলোগৈ তোৰ গুৰি, তই ঘৰৰ কথা এনেকৈ কৈছিলি যেন তোক মেৰিয়াই তোৰ লগে লগে থাকিছিল এখন ঘৰ। তোৰ গাত ঘৰ কৰি থকা ঘৰটো আছিল ইষত হালধীয়া। তাতে তই সানি লৈছিলি কিছু শান্ত সেউজীয়া। নীলা ৰঙৰ কথা তই এনেকৈ কৈছিলি যে মই তোৰ নাম দিছিলোঁ নীলা। জোনাকীৰ পোহৰত ইজনীয়ে সিজনীক দেখুৱাইছিলোঁ জুইত পোৰা যোৱা ঘাটৰ তলুৱা। সাধুবোৰত আল ফুলে বান্ধিছিলোঁ জোন নেদেখা জাৰৰ ৰাতি আপোন হাতেৰে দিয়া কলিজা। হয়তো আমিয়েই আছিলোঁ জোনাকৰ পৰুৱা। তোৰ পাহাৰীয়া অৰণ্য মোৰ আইনাৰ বয়াম একেলগে পোহৰ কৰা। মন গ'লে তই মোক বহুৱাইছিলিগৈ পাহাৰৰ চূড়াত। দিনান্তত ওক গছবোৰৰ মূধচত বগী মেঘকেইজনীয়ে মেলাইছিল মোৰ সিহঁতৰ ৰাঙলী উঠত ভৈয়ামৰ গধূলিৰ কথা। তই মাতোতে আহিছিল বতাহো, আল ফুলে উলিয়াই লৈছিল বুঢ়ী আয়েকৰ কথা। পাহাৰী তিৰোতাবোৰে হেনো লিখি থৈ নাযায় কাহিনী। পাহাৰী তিৰোতাবোৰে হেনো লিখি থৈ নাযায় কাহিনী। বতাহ হে পোহাৰী হয়, ওক গছৰ মূধচত যুগ যুগান্তৰৰ সাধু মেলা। হেঙুল বিয়পি হাঁহিৰ ঢৌ বাগৰুতে মই প্ৰায় পাহৰিছিলোঁ তোৰ বুকু ফুটি পোহৰ মোকলাই থকা বেলিবোৰৰ কথা। তই আছিলি পাহাৰৰ বনফুল, তই ফুলিছিলি পাহৰণিত। তই আছিলি পাহাৰৰ বনফুল, তই ফুলিছিলি পাহৰণিত। তই নথকাত নাথাকিল এতিয়াও বেলি, নাথাকিল এখন পৃথিৱী, এনেকে নাথাকিল কতো পাহৰণি। তই নথকাত নাথাকিল এতিয়াও বেলি, নাথাকিল এখন পৃথিৱী, এনেকে নাথাকিল কতো পাহৰণি। তোৰ পাহৰণিক সোঁৱৰিবলৈকে বেলিহীন পৃথিৱীহীন এডোখৰ শূন্যত মই এতিয়া এচটা এন্ধাৰ।